অনেক প্রচেষ্টাৰ পাছত সোণালীকৰ এই সপোন বাস্তৱ ৰূপ দিবলৈ আৰু বহু ঘাট প্ৰতিঘাটৰ মাজেৰে দূৰদৰ্শিতা আৰু সফল হোৱাৰ বিশ্বাসেৰে সোণালীকৰ পৃথিৱীৰ শ্ৰেষ্ঠ কাৰখানাত 20ৰ পৰা 120 HP-লৈ হেভি ডিউটি ট্ৰেক্টৰ নিৰ্মাণ কৰা হয়। বিশ্বৰ শ্ৰেষ্ঠ কাৰখানাত কৃষকৰ প্ৰয়োজন আৰু দেশৰ বিভিন্ন ৰাজ্যৰ মাটি আৰু উপকৰণসমূহৰ ধৰণেৰে ট্ৰেক্টৰ নিৰ্মাণ কৰিবলৈ 300তকৈও অধিক অভিযন্তাই কাম কৰি আছে আৰু যি এতিয়ালৈ 20টাতকৈও অধিক নিজা প্ৰযুক্তিৰ বিকাশ ঘটাইছে। CNC যন্ত্ৰসমূহ, লেজাৰ যন্ত্ৰসমূহ, ৰবটিক পেইন সঞ্চালিত কনভেয়াৰ ছিষ্টেম, অটোমেটেড গিয়াৰ প্লাণ্ট, কাষ্টিং ডাই ডেভেলপমেণ্ট প্লাণ্ট, এডভান্সড ইঞ্জিন প্লাণ্ট, হেভি প্ৰেছ প্লাণ্ট আৰু বিশ্বমানৰ অনুসন্ধান বা বিকাশ কেন্দ্ৰ ইত্যাদিৰে সজ্জিত এই কাৰখানাত প্ৰতি 2 মিনিট টেক্ট সময়ত ট্ৰেক্টৰ নিৰ্মাণ কৰা হয় আৰু 1000তকৈও অধিক বিকল্প তৈয়াৰ কৰা হয়।